নমস্কাৰ বন্ধু বান্ধৱীসকল ভিগ্ঞাছী গড ফাৰ্মৰ পৰা মই ললিত বন্ধুসকল এজনী গায়ে যদি ছয় পৰা সাত লিটাৰ গাখীৰ প্ৰতিদিনে দিয়ে তে সেই গৰুজনীক আমি প্ৰতিদিনে কিমান আহাৰ খুৱাব লাগিব মানে কিমান দানা খুৱাব লাগিব আৰু কিমান কেঁচা ঘাঁহ দিব লাগিব কিমান শুকান ভোচা দিব লাগিব এই বিষয়ে জানিবৰ কাৰণে এজন বন্ধুৱে কমেণ্ট কৰিছিলে আৰু তেখেতে কৈছিলে যে এটা ভিডিঅ' বনাবলৈ সেইকাৰণে ভিডিঅ'টো বনাইছোঁ বন্ধুসকল এতিয়া এটা প্ৰথম কথা চাওক আপোনালোকে এই কথাটোক বিশেষ ধ্যান দিবলগীয়া সেইটো হৈছে কি আপোনালোকে সদায় ধ্যান দিব যে গুৰুজনীৰ কেৱল গাখীৰটো উৎপাদন ল'লেই নহ'ব আমি তাৰ পৰা গাখীৰটো ল'ব লাগিব গুৰুজনীৰ পৰা কিন্তু তাৰ লগে লগে আমি গুৰুজনীৰ স্বাস্থ্যৰ প্ৰতিও আমি ধ্যান দিব লাগিব এনেকুৱা কেতিয়াও নহয় যে আমি কেৱল গৰুজনীৰ পৰা গাখীৰটো উৎপাদন ল'লোঁ এইবাৰ যেতিয়া পোৱালিটো দিলে গাখীৰটো উৎপাদন আমি ল'লোঁ কিন্তু নেক্সটবাৰ তাই গাভিনী হ'বৰ কাৰণে বা নেক্সটবাৰ তাৰ পোৱালিটো জন্ম দিবৰ কাৰণে বা পোৱালিটো গৰ্ভ ৰাখিবৰ কাৰণে যিখিনি তাইক মিনাৰেলছ ভিটামিন দৰকাৰ হয় সেইখিনি আমি গৰুজনীক আমি আগতীয়াকৈ যোগান ধৰিব লাগিব তেতিয়াহে গৰুজনী সুস্থ হৈ থাকিব আৰু পিছলৈ আমাক আকৌ গৰুজনীয়ে গাখীৰ দিব পাৰিব গতিকে আমি সদায় এটা কথা ধ্যান দিব লাগে যাতে গৰুজনীৰ পৰা আমি গাখীৰটোও ল'ব পাৰোঁ আৰু গৰুজনী যাতে স্বাস্থ্যটো ভালে থাকে এই কথাটো মই আপোনালোকক এইকাৰণে কৈছোঁ সদায় এটা কথা মন কৰিব যদি আপোনালোকে কেৱল যিটো পচু আহাৰ কিনিবলৈ পায় সেই পশু আহাৰটো আপোনালোকে আনি পেলাই যদি গৰুক খুৱায় তে সেইটোৰ ওপৰত আপোনালোকে গৰুকেইজনী ৰাখিলে গৰুৰ পৰা গাখীৰটো উৎপাদনটো ভালকৈ হ'ব সঁচা কিন্তু কি হয় গৰুজনীৰ স্বাস্থ্য কমি যোৱা দেখা যায় তাৰমানে গৰুৱে সদায় কেঁচা ঘাঁহ খাই বেছি ভাল পায় গৰুৱে বুলি নহয় যিবিলাক নেকি তিৰ্ণভোজি প্ৰাণী সিহঁতক সদায় আমি কেঁচা ঘাঁহৰ যোগানটো বেছিকৈ ধৰিব লাগে আমি এতিয়া দানাটো কোম্পেনীয়ে বনাইছে আমি দানাটো আনিছোঁ কিন্তু দানাটো খোৱালে কি হয় গাখীৰৰ উৎপাদনটো বেছি হয় কিন্তু গুৰুজনীৰ স্বাস্থ্যটোও ভালে থাকিবৰ কাৰণে আমি কেঁচা ঘাঁহ দিয়াটো খুবেই দৰকাৰ গতিকে আমি কথাবোৰ আমি আৰম্ভণিৰ পৰা জানো তেতিয়া আমি বুজিবলৈ সহজ হ'ব কিয়নো আমি যদি ডাইৰেক্ট গৈ পেলাই আমি দানাৰ কথাটোকে লওঁ কিমান কেজি দানা খুৱাব লাগে আচলতে মোক তেখেতে যেতিয়া কমেণ্ট কৰিছিলে তেখেতে বিশেষকৈ দানা কিমান কেজি খোৱাব লাগে বুলি সুধিছিলে কিন্তু আমি কথাখিনি বিতংকৈ জানো তেতিয়া বুজিবলৈ সহজ হ'ব আৰু কামবোৰ কৰিবলৈও ভাল হ'ব এতিয়া চাওক আমি যদি পাঁচৰ পৰা ছয় লিটাৰ গাখীৰ দিয়া গৰুজনী আমাৰ হাতত আছে তে সেই গৰুজনীক আমি সেই গাখীৰ দি থকা অৱস্থাত মানে প্ৰতিদিনে প্ৰায় ওঠৰৰ পৰা বিছ কেজি আমি কেঁচা খাদ্য যোগান ধৰিব লাগিব মানে যিটো কেঁচা ঘাঁহ সেই কেঁচা ঘাঁহটো ওঠৰৰ পৰা বিছ কেজি আমি প্ৰতিদিনে যোগান ধৰিব লাগিব লগতে ছয়ৰ পৰা সাত কেজি আমি শুকান ভুচা আমি দিব লাগিব শুকান ভুচাত আপোনাৰ বিভিন্ন ধৰণৰ আহে আপুনি ঘেঁহুৰ ভূচা ল'ব পাৰিলেতো বেছি ভাল আৰু বহুতে খেৰেই লয় কিন্তু খেৰতকৈ মানে যিটো ধান খেৰ সেই ধান খেৰতকৈ আচলতে ঘেঁহুৰ ভূচাটো ল'ব পাৰিলে বেছি ভাল আৰু বিভিন্ন ধৰণৰ ভুচা আমি কিনিবলৈ পাওঁ সেইখিনি ল'ব পাৰিলে আৰু ভাল যদি নোৱাৰে তেতিয়াহ'লে বাৰু খেৰ বা ঘেঁহুৰ ভূচাটো ল'লেও হ'ব কিন্তু পৰাপক্ষত চেষ্টা কৰিব ঘেঁহুৰ ভূচাটো ল'বলৈ কাৰণে তাৰপিছতে কি কৰিব লাগিব আমি সেই গৰুজনীক আমি প্ৰতিদিনে আমি যিটো পশু আহাৰ আমি বজাৰত কিনিবলৈ পাওঁ সেইটো একৰ পৰা ডেৰ কিলো দিব লাগে একৰ পৰা ডাইৰেক্টলি যেতিয়া আমি গৰুজনীক দিম তেতিয়া গৰুজনীক গাখীৰ উৎপাদনটো থাকিব লগতে ঘাঁহখিনি আমাৰ গৰুজনীৰ স্বাস্থ্য ভালে ৰখাত সহায় কৰিব কাৰণ কেঁচা ঘাঁহত যিমানখিনি ভিটামিন পোৱা যায় সেইটো দানাত পোৱা নাযায় গতিকে কেঁচা ঘাঁহ দিয়াটো খুবেই দৰকাৰ এতিয়া চাওক আমি দানা হিচাপে আমি ধৰি লওক যিটো কপিলা দানা বুলি এটা পোৱা যায় সেই কপিলা দানাটো আমি আনি পেলাই গৰুক খুৱাব পাৰোঁ সেইটো খুব ভাল দানা আৰু নাইবা কামধেনু বুলি এটা পোৱা যায় কামধেনু নামৰ যিটো দানা সেইটো আমি আনি পেলাই গৰুক খুৱাব পাৰোঁ নাইবা যিটো দুধ ধাৰা বুলি এটা দানা আছে সেই দুধ ধাৰাটো খোৱালেও মানে গাখীৰ বাঢ়ে গতিকে সেইটো দানাও আমি আনি খুৱাব পাৰোঁ কিন্তু প্ৰতিদিনে ধৰক একৰ পৰা ডেৰ কিলো খোৱালেই হ'ল তাৰ লগতে কি কৰিব আপোনালোকে পঞ্চাছ গ্ৰাম মিনাৰেল মিক্সাৰ আপোনালোকে প্ৰতিদিনে দানাৰ লগত এড কৰিব কথাটো খ্যাল ৰাখিব পঞ্চাছ গ্ৰাম মিনাৰেল মিক্সাৰ আপোনালোকে বজাৰত বিভিন্ন ধৰণৰ মিনেল মিক্সাৰ আপোনালোকে কিনিবলৈ পাব তে সেইবোৰ আনি পেলাই আপোনালোকে কি কৰিব প্ৰতিদিনে পঞ্চাছ গ্ৰামকৈ দানাৰ লগত এড কৰিব তেতিয়া কি হ'ব আপোনালোকে যদি সেই মিনেল মিক্সাৰটো আপোনালোকে সদায় এড কৰি থাকে সদায় নোৱাৰিলেও অন্তত আপোনালোকে যদি এদিন এৰি এদিন আপোনালোকে সেই মিনেল মিক্সাৰটো দানাৰ লগত এড কৰে তেতিয়া তাৰ পৰা বহুতো লাভ হ'ব ধৰি লওক গৰুজনীক যিখিনি মিনাৰেলচ ভিটামিনৰ দৰকাৰ হয় শৰীৰটো মানে সুচাৰিত হ'বৰ বাবে সেইখিনি সেই মিনেল মিক্সাৰে গৰুজনীক দিব আৰু গৰুজনী সকলোপিনৰ পৰা মানে ভিটামিনখিনি পাই থাকিব আৰু মানে যিমানখিনি ধৰক ভিটামিন দৰকাৰ হয় সেইখিনি গৰুজনীয়ে পাই থাকিব আৰু গৰুজনীৰ স্বাস্থ্যও ভালে থাকিব লগতে কি কৰিব আপোনালোকে পঞ্চাছ গ্ৰামকৈ গৰুজনীক নিমখ এড কৰিব যিটো নিমখ সেইটো আমি পঞ্চাছ গ্ৰামকৈ প্ৰতিদিনে দিব পাৰিলে ভাল তেতিয়া কি হয় গৰুজনীয়ে দানাখিনিও ভালকৈ খায় বা পানীত যদি এড কৰে পানীখিনিও ভালকৈ খায় খাবলৈ ভাল পায় সোৱাদ হয় সদায় নিদিলেও কমচে কম এদিন এৰি এদিন হ'লেও আপোনালোকে নিমখটো এড কৰিব তেতিয়া আয়োডিনৰ মাত্ৰাটো গৰুজনী পূৰা হ'ব সদায় এটা কথা মন কৰিব বন্ধুসকল গৰুজনীয়ে যদি পাছৰ পৰা ছয় লিটাৰ গাখীৰহে দিছে তে সেই গৰুজনীক বেছিকৈ কিনা দানা খোৱালে নহ'ব সেইকাৰণে মই এই ভিডিঅ'টোত মই বেছিকৈ ঘাঁহৰ কথাই উল্লেখ কৰিছোঁ কাৰণ যিজনী গৰুৱে নেকি পাছৰ পৰা ছয় লিটাৰ গাখীৰহে দিছে তে সেইজনীক যদি আমি কেৱল বজাৰৰ দানাৰ ওপৰত যদি ৰাখিব যাওঁ তেতিয়া কি হ'ব গাখীৰকণটো পাম কিন্তু কি হ'ব সেইখিনি আমাৰ খৰচটো মেইনটেইন নহ'ব লাষ্টত গৈ কি হ'বগৈ আমাৰ খৰচৰ সংখ্যা বাঢ়ি যাব আৰু লাভৰ সংখ্যাটো আমাৰ কমি যাব গতিকে বন্ধুসকল সদায় চেষ্টা কৰিব কেঁচা ঘাঁহৰ ওপৰত ৰাখিবলৈ তেতিয়া গৰুজনীৰ স্বাস্থ্যও ভালে থাকে আৰু যিখিনি গাখীৰ আমি পাব লাগে সেইখিনিও পাওঁ লগতে পিছলৈকো গৰুজনী সুস্থ হৈ থাকে আৰু গৰুজনীৰ পৰা আমি ইনকমটো বহুদিনলৈকে আমি লৈ থাকিব পাৰোঁ এটা লং টাইমলৈকে আমি গৰুজনীৰ পৰা মানে আৰ্ণিংটো পাই থাকিম গতিকে বন্ধুসকল আজিৰ ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে জয় এসম নমস্কাৰ